স্বাগতম জানাইছোঁ আৰু আজি ভিডিঅ'টো মাহঁতৰ ঘৰৰ পৰা আৰম্ভ কৰিছোঁ। আৰু এতিয়া মোৰ এজনী বান্ধৱী আহি আছে, বহুত সৰুকালৰে বান্ধৱী, স্কুলীয়া ফ্ৰেণ্ড, তাই আহি আছে মাহঁতৰ ঘৰলৈ। তাৰপৰা আৰু এজনী বান্ধৱী ঘৰলৈ যাম, তাই ঘৰত মই প্ৰথমবাৰ যাম আৰু বহুদিনৰ মূৰত তাইক লগ পাম আৰু খুব ভাল লাগি আছে মনটো। আৰু তেন্তে চাই থাকিব ভিডিঅ'টো, দিনটোৰ ইটো সিটো দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব। তেন্তে ব'লক আৰু দেৰি নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এয়া মোৰ বান্ধৱী আহি গ'ল, এয়া বাবুটো। নমন, তোমাৰ ফ্ৰেণ্ড আহি গ'ল ন, হয়নে হয়নে? কি যা মাতা যোৱা, যাচোন চাহ খাবলৈ দিছোঁ, তাৰপিছত আমি কনমণি ঘৰলৈ যাম। ই চিনি পাই পুৰা ন, হাই কনমণি। আমি আহি পালোঁ, আমি আহি পালোঁ কনমণিহঁতৰ ঘৰলৈ আৰু বহুদিনৰ মূৰত, মানে বহু বছৰৰ মূৰত আৰু লগ পাইছোঁ। বহুত ভাল লাগিছে আহি। হাই কৈ দিয়া, হাই কৈ দিয়া, হাই কৈ দিয়া। নমন, এয়া মাইনা। নামটো সোধা, নামটো সোধা নমন, নামটো কি কি তোমাৰ নামটো কি কৈ দিয়া, নামটো কৈ দিয়া, এনেকৈ খাই দিয়া, খাই দিয়া। ডেন্স কৰা, ডেন্স কৰা। লাষ্ট পাইছা কনমণি, কি বনাই আছে এয়া কনমণি যা হয়। নমন, কথা পাতা, তুমি লাষ্ট কৰিছা, বিদিছা খাই কৰি দিয়া, বিদিছা অ' বিদিছা, ব্যস্ত ব্যস্ত, বেলুন কাটি আছে, এজনী শুই আছে, খামু আৰু আমাৰ তো বিদু বিদু দিয়া, খাই দিয়া। নমনৰ কাৰণে দেউতাকে এটা ডক্টৰ ছেট কিনি আনিলে, তাকে লৈ সি খেলি আছে। ভালকৈ ভালকৈ দিয়া, অ' বা কান্দি আছে ন, বাৰ বেমাৰ হৈছে ন নমন, বেমাৰ হৈছে নমন, ডক্টৰ হৈছে ধুনু। বেমাৰ হৈছে, বেমাৰ হৈছে, বা এইটো দিয়া, এইটো বেজি দিয়া।
কান্দন ন কান্দন দিয়া হাতৰ হাতত আজি হৈছে নেক্সট ডে আৰু আমি আহিছোঁ আজি চকু ডক্টৰৰ ওচৰলৈ এয়া নমনে ট্ৰেক্টৰখনৰ লগতে খেলি আছে সি খুব ভাল পাইছে ট্ৰেক্টৰখন নমন হাই কৈ দিয়া নমনে মাম বনাই আছে এইখন ট্ৰেক্টৰ হাই ফ্ৰেণ্ডছ এতিয়া আহি পালোঁ ঘৰ আৰু খোৱা হ'ল আৰু আহি পালোঁ এতিয়া জাষ্ট অলপ দেৰি হ'ল অলপ ফ্ৰেছ হৈ ল'লোঁ খুব ভালো লাগিছে আহি তাৰপিছত এয়া নমনক গাড়ীখন দিলোঁ সি পূৰা ভাল পাইছে খেলি বহুত ভাল পাইছে সি গাড়ীখন আৰু নিহাৰিকাৰ কাৰণে আনিছোঁ এখন নিশিতাৰ কাৰণে আনিছোঁ সিহঁতে খুব ভাল পাইছে আৰু আজি গৈছিলোঁ মোৰ চকুৰ অলপ প্ৰব্লেম হৈ আছিলে তাকে আজি দেখুৱাই দিলোঁ আৰু মোৰ চকুৰ অপাৰেশ্যন হ'ব লেজাৰ অপাৰেশ্যন খুব ভয় লাগি আছে উপায়টো নাই আৰু কৰিবতো লাগিবই সেয়াই আৰু আজি নকৰিলোঁ বাৰু কিছুদিনৰ পিছত কৰিম আৰু অলপ দেৰিকৈ কেইদিনমান দেৰিকৈ কৰিম আৰু সেয়া নমন কেনেকুৱা লাগিছে গাড়ীখন কোৱা ভাল লাগিছে সি যাওঁতে ইমান কান্দিছে মানে আমাৰ লগতে সি চবতে ঘূৰে যে সেইকাৰণে আজি তাক থৈ গ'লোঁ মাহঁতৰ লগতে সেইকাৰণে খুব কান্দিছে সি যোৱাৰ সময়ত বেয়াও লাগিছে মনটো আৰু তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব অঁ তুমিও বাই বাই দিবা ৰ'বা তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব তেন্তে জনাব ভিডিঅ'টো চাই কেনেকুৱা পালে তেন্তে আজিলৈ আহিছোঁ পুনৰ আকৌ আহিম আন এটা নতুন ভিডিঅ'ৰ সৈতে তেন্তে আজিলৈ বাই বাই নহয় বাই বাই দিয়া বাই বাই দিয়া